নমস্কার স্বাগতম ইয়া হৈছে দ্রুত সংবাদ স্টুডিওত মই প্রাঞ্জল গোসাইগাঁও রায়মনা রাষ্ট্রীয় উদ্যানত হস্তনির্মিত অস্ত্র উদ্ধার কচুগাঁও বন বিভাগের অভিযানত উদ্ধার করা হয়েছে ছটা মারণাস্ত্র অস্ত্রসমূহ চোরাং শিকারীর আছিল বলে সন্দেহ করেছে বন বিভাগে জম্মু কাশ্মীর আর হরিয়ানার এক্সিট পোল প্রকাশ হরিয়ানার 90খন আসনের এক্সিট পোল প্রকাশ করেছে কেবাটাও সংস্থায় মেট্রিজর সমীক্ষাত কংগ্রেসক দিছে 55-62খন আসন বিজেপিক দিছে 18-24খন আসন পোল অফ পোলসর সমীক্ষাত কংগ্রেসক 58খন আসন দিয়ার বিজেপিক দিছে 24খন আসন ধ্রুব নামের সংস্থাটে সমীক্ষাত কংগ্রেসের খাতাত 57খন আসনের বিপরীতে বিজেপিয়ে 27খন আসন পয়ার দাবি এই ধ্রুব নামের সংস্থাটোর জম্মু কাশ্মীরের 90খন আসনের এক্সিট পোল প্রকাশ মেট্রিজর এক্সিট পোলত বিজেপির পক্ষত 25খন আসনের বিপরীতে কংগ্রেসক 12খন আসন দিছে মেট্রিজে ন্যাশনাল কনফারেন্সক 15খন পিডিপিক 28খন আসন দিয়ার বিপরীতে নির্দলীয় 7খন আসন পাওয়ার ভবিষ্যৎবাণী জম্মু কাশ্মীরত পিপলস প্লাসর এক্সিট পোলত কংগ্রেস আর ন্যাশনাল কনফারেন্সক 46-50খন আসন বিজেপিক 23-27খন পিডিপিক 7-11খন আসনের বিপরীতে নির্দলীয় 4-6খন আসন পাওয়ার ভবিষ্যৎবাণী করা হয়েছে মুখ্যমন্ত্রীর নির্দেশত জে এম সি এইচত বাতিল মাচুল বৃদ্ধির সিদ্ধান্ত পরবর্তী নির্দেশনা নিদিয়ালৈ পূর্বর মাচুলে রাখিবলৈ নির্দেশ মুখ্যমন্ত্রীর সরকারের পর্যালোচনার পিছতহে কার্যকরী হব মাচুল বৃদ্ধির সিদ্ধান্ত জে এম সি এইচত মাচুল বৃদ্ধির সিদ্ধান্ত বাতিল মঙ্গলদৈর পদুমপুখুরী উচ্চ মাধ্যমিক বিদ্যালয়ত উপস্থিত বিধানসভার শিক্ষা বিভাগের স্থায়ী সমিতির দল ছাত্র ভবেশ ডেকার মৃত্যুর তদন্ত করবলে উপস্থিত হয়েছে দলটো দলটোত আছে বিধায়ক পরমানন্দ রাজবংশী জিরণ বসুমতারী বিধায়ক আব্দুল রশিদ মণ্ডল আর গণেশ কুমার লিম্বু লগতে শিক্ষা বিভাগের স্থায়ী সমিতির দল পদুমপুখুরী উচ্চতর মাধ্যমিক বিদ্যালয়ত উপস্থিত হয় হোজাইত নামনিমুয়া অবধ আসাম এক্সপ্রেসত জব্দ বার্মিজ সুপারি রেল আরক্ষীর অভিযানত জব্দ হয়েছে 2 কুইন্টাল সুপারি ডিমাপুরের বহিরাজ্যলৈ সরবরাহের চেষ্টা চলাওতে জব্দ হয়েছে সুপারিখানি কেবাগাকিও মহিলায় সরবরাহের চেষ্টা করেছিল সুপারিখানি ভারত বাংলা সীমান্তত এজন অবৈধ বাংলাদেশী কাটক আটকাধীন বাংলাদেশীজনের নাম ইস্তাক আহমেদ বর্তমান সময়লকে রাজ্যত 100ও অধিক অবৈধ বাংলাদেশী গ্রেপ্তার এই সন্দর্ভত সামাজিক মাধ্যমত করিলে পোস্ট মুখ্যমন্ত্রী মাজুলীর বিদ্যালয়ত ছাত্রর মাজত মারপিটর ঘটনা সহপাঠীর আক্রমণত ভরি ভাঙিল নবম শ্রেণীর এজন ছাত্রর মাজুলীর বেঙেনাআটি রমাকান্ত দেবগোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত সংঘটিত হয়েছে এই ঘটনা যোরহাট মেডিকেল কলেজলৈ প্রেরণ আহত ছাত্রজনক 7 অক্টোবরের 12 অক্টোবরলৈ রাজ্যত পুনৰ বৰষুণৰ আগজাননী আজাৰাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে এই তথ্য ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীতো মজলীয়া আৰু পাতলীয়া বৰষুণৰ সতৰ্কতা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মেঘালয়ৰ গাৰো পাহাৰত বান ভূমিস্খলনত 10জনৰ মৃত্যু আহত আন কেইবাজনো লোক নিৰানেপেৰা বৰষুণৰ বাবে বানে ভয়ংকৰ ৰূপ লৈছে গাৰো পাহাৰত প্ৰবল সোঁতে উটুৱাই নিলে এখন কাঠৰ দলং বানৰ বাবে ঘৰ দুৱাৰৰো বিস্তৰ ক্ষতি মহানগৰীৰ ৰাজগড়ত চাঞ্চল্যকৰ ঘটনা সংকল্প আই কেয়াৰৰ বিল্ডিঙৰ পৰা ৰহস্যজনকভাৱে সৰি পৰিল এজন যুৱক ঘটনাত গুৰুতৰভাৱে আহত যুৱকজন ৰূপজ্যোতি কুমাৰ সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন যুৱকজন রানীত গুলিবিদ্ধ হয়ে সিআরপিএফ জওয়ানের মৃত্যু কেন্দ্রীয় সংরক্ষিত আরক্ষী বাহিনীর 175নং বেটেলিয়নের রানীস্থিত মুখ্য কার্যালয়ের অঘটন জওয়ানজনে নিজের বন্দুকের গুলিয়ে আত্মহত্যা করার সন্দেহ করা হয়েছে মৃত জওয়ানজন যাদব অতুল হরি ডিব্রুগড়ের বাণীপুরত নৃশংস হত্যাকাণ্ড কুলাঙ্গর পুত্রই হত্যা করলে মাতৃক মৃত মহিলাগী পূর্ণিমা গগৈ বাণীপুরের 11নং বাইলেনত সংঘটিত হয়েছে এই নৃশংস ঘটনা আরক্ষী গ্রেপ্তার করেছে ঘাতক পুত্র অসমত মৌলবাদী সংগঠনৰ বিৰুদ্ধে এন আইৰ অভিযান অসমৰ কেইবাটাও স্থানত জৈচ ই মহম্মদৰ বিৰুদ্ধে অভিযান সূত্ৰৰ তথ্যৰ মতে বৰাক আৰু নামনি অসমত অভিযান অসমসহ 5খন ৰাজ্যৰ 22টা স্থানত অভিযান এন আইৰ দিল্লী মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰত অভিযান গোৱালপাৰা জিলাৰ কৃষ্ণাই টুকুৰা অঞ্চলত নিয়াৰ এন আইৰ অভিযানত 9জন লোকক আটক নিষিদ্ধ ইছলামিক সংগঠন জৈচ ই মহম্মদৰ লগত জড়িত থকাৰ সন্দেহত আটক কৰা হৈছে লোককেইজনক আটকাধীন লোককেইজনক মাৰাথন জেৰা মৌলবাদী সংগঠন জৈচ ই মহম্মদৰ বিৰুদ্ধে গোৱালপাৰাৰ লগতে হোজাইতো চলিল এন আইৰ অভিযান হোজাইৰ পৰা এজনক আটক কৰা হৈছে অভিযানত এন আইক সহযোগ কৰে এছ টি এফ আৰু স্থানীয় আৰক্ষীয়ে মৌলবাদী সংগঠনটোৰ সৈতে ধৃত লোকজনৰ যোগাযোগৰ তথ্য পাইছে এন আই দুধনৈৰ লেলাত 17নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ই ৰিক্সা আৰু পিক আপ বাহনৰ মাজত সংঘটিত সংঘৰ্ষত মৃত্যু কাকলি লয় এজন লোকে দুৰ্ঘটনাটোত দুটি শিশুসহ আহত হয় 9গৰাকী লোক মৃত লোকজন পিপ্ৰাজাৰৰ অমিত সূত্ৰধৰ মহানগৰীৰ সচলত প্ৰতিবন্ধী সুৰক্ষা সংস্থাৰ প্ৰতিবাদ বিজেপি চৰকাৰৰ বঞ্চনাৰ বিৰুদ্ধে গৰজি উঠিল প্ৰতিবাদকাৰীসকল হাতে হাতে প্লেকাৰ্ড লৈ সচলৰ প্ৰতিবাদস্থলী কপালে প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমে
স্মার্ট মিটারৰ বিৰুদ্ধে সদৌ অসম ছাত্র সন্থাৰ বিক্ষোভ কাৰ্যসূচী শহীদ ন্যাসৰ সন্মুখত চৰকাৰ বিৰোধী স্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ছাত্র সংগঠনটোৱে হিতাধিকাৰীৰ সৃষ্টি কৰি চৰকাৰে জনতাৰ ধন লুণ্ঠন কৰাৰ অভিযোগ প্ৰতিবাদকাৰী আছে স্মার্ট মিটারৰ বিৰুদ্ধে খৰপাছৰ সভাপতি বিধায়ক আবাহৰ বিদ্যুৎ মাচুল ৰাজহুৱা কৰাৰ দাবী সভাপতি উৎপল শর্মাৰ আসনীৰে চমক দিয়াৰ বাহিৰে চৰকাৰে নিবনুৱা সংখ্যা হ্ৰাস কৰিব পৰা নাই বুলি কটাক্ষ কৰে উৎপল শর্মাই পূর্ণাঙ্গ বজালী জিলাৰ দাবীত পাঠশালাত পুনৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী বজালী জিলা সুৰক্ষা সমিতিৰ লগতে বিভিন্ন দল সংগঠনে ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী শীঘ্ৰে বজালী আৰু ভৱানীপুৰ সৰ্বসমষ্টিক লৈ পূৰ্ণাংগ বজালী জিলা প্ৰদানৰ দাবী প্ৰতিবাদকাৰী নলবাৰীত স্মার্ট মিটাৰ বাতিলৰ দাবীত আছুৰ প্ৰতিবাদ প্ৰতিবাদকাৰী আছুৱে ঘেৰাও কৰিলে শক্তি বিভাগৰ কাৰ্যালয় শীঘ্ৰে উপভোক্তাৰ ঘৰৰ পৰা স্মার্ট মিটাৰসমূহ খুলি আনিবলৈ এ পি ডি চিলৰ ওচৰত দাবী জনালে প্ৰতিবাদকাৰীয়ে বঙাইগাঁৱত পৌৰকৰ্মীৰ সৰ্বাত্মক কৰ্মবিৰতি শুকুৰবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী পূজাৰ বতৰত পৌৰকৰ্মীৰ প্ৰতিবাদী কাৰ্যসূচীয়ে ব্যাপক প্ৰভাৱ পেলালে বঙাইগাঁৱৰ পৌৰ এলেকাত গুৱাহাটীৰ ৰাজপথত এছ এফ আইৰ উত্তাল প্ৰতিবাদ চৰকাৰী বিদ্যালয় বন্ধ কৰা নামভৰ্তিৰ মাচুল বৃদ্ধিৰ বিৰোধিতাৰে সাব্যস্ত কৰে প্ৰতিবাদ আৰক্ষীৰ বেহুফালে গুৱাহাটী ক্লাবৰ পৰা মেঘদূত ভৱনলৈ প্ৰতিবাদী সমদল সোণাৰীত গৰু চুৰিক লৈ উত্তপ্ত পৰিস্থিতি আৰক্ষী আটক কৰিলে আনন্দ গঞ্জু নামৰ এটা গৰু চোৰক পলাতক শুক্ৰা কৰ্মকাৰ নামৰ আন এটা গৰু চোৰ সোণাৰীৰ ৰজাপুখুৰীত গৰু চোৰৰ সন্ত্ৰাস ধেমাজিত দুই ধৰ্ষণকাৰীক 25 বছৰৰ সশ্ৰম কাৰাদণ্ড ধেমাজিৰ বিশেষ ন্যায়াধীশৰ আদালতৰ ৰায়দান ধৰ্ষণকাৰী দুটা ক্ৰমে জিতেন বৰপাত্ৰ গোহাঁই ওৰফে ভেবেল আৰু ৰাজীৱ মেদক দুয়োটা ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে ধেমাজি সদৰ আৰক্ষী থানা আৰু চিলাপথাৰ আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গড় হত্যাৰ পৰিকল্পনা ব্যৰ্থ চোৰাং চিকাৰী গ্ৰেপ্তাৰৰ পিছতে পোহৰলৈ আহিছে এই বিস্ফোৰক তথ্য নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা অৰ্জুন ৰংপীৰ ভাষ্যৰ ভিত্তিত আৰক্ষীৰ চালত আন তিনিটা চোৰাং চিকাৰী ধৃত খৰচিংবি থাইজিল লেখে সুবাৰ ইংলেং ৰহাত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ৰহাৰ চাপৰমুখৰ নিউকলনীত পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো চাপৰমুখ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত নগাঁৱত ই ৰিক্সা চালকৰ উদ্ভণ্ডালি ৰাজপথত প্ৰহাৰ কৰিলে এগৰাকী মহিলা যাত্ৰীক স্থানীয় ৰাইজে ই ৰিক্সা চালকজনক উত্তম মধ্যম সোধাই কটাই দিলে আৰক্ষীক ধৃত ই ৰিক্সা চালকজনৰ নাম চাইফুল ইছলাম নিচাসক্ত অৱস্থাত আছিল ই ৰিক্সা চালকজন কাৰ্বি আংলঙৰ কয়লাজানত আৰক্ষীৰ জালত শিশু ধৰ্ষণকাৰী ধৃত লম্পত্তু দয়াময় নাথ ঘটনাৰ সময়ত ঘৰত অকলে আছিল শিশুটি আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰিছে ধৰ্ষণকাৰীটো অসমীয়াক ধ্ৰুপদী ভাষাৰ স্বীকৃতিক লৈ জুবিন গাৰ্গে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া নগাঁৱৰ বিধায়ক ৰূপ শৰ্মাৰ জুবিন গাৰ্গৰ মন্তব্য অসমৰ ৰাইজৰ মন্তব্য নহয় সেয়া তেওঁৰ ব্যক্তিগত মন্তব্য বুলি প্ৰতিক্ৰিয়া বিধায়ক শৰ্মাৰ গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা ভৰলুমুখৰ স্লুইচ গেটৰ তীব্ৰবেগী বলেৰ' বাহনৰ খুন্দাত এজন পাচলি বেপাৰীৰ মৃত্যু খুন্দা মৰাৰ পাছতো প্ৰায় 400 মিটাৰ চোচৰাই নিয়ে বেপাৰীজনক নিহত লোকজন তহিবুদ্দিন আহমেদ প্ৰেমৰ বাবে তহিবুদ্দিনক হত্যাৰ সন্দেহ প্ৰথমা পত্নীৰ লোকজনৰ প্ৰথমা পত্নী থাকে গুৱাহাটীৰ শান্তিপুৰত আৰু দ্বিতীয়গৰাকী থাকে মঙলদৈত গুৱাহাটীতে অন্য এগৰাকী মহিলাৰে তহিবুদ্দিনৰ প্ৰেমৰ সম্পৰ্ক থকাৰ অভিযোগ প্ৰথমা পত্নীৰ শিৱসাগৰত জিলা ছাত্ৰ সন্থাই আজি চহৰখনত এ পি ডি চি এল আৰু যোগান বিভাগৰ বিৰুদ্ধে সমদল উলিয়াই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে স্মাৰ্ট মিটাৰ বাতিল আৰু মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে আছুৱে তিনিচুকীয়া জিলাৰ ফিলৌবাৰীৰ বিজুলী ভৱনত বাঘৰ সন্ত্ৰাস বিজুলী বনত বাঘে দৈনিক নিধন কৰিছে পোহনীয়া পশুপক্ষী নিশা হ'লেই বিজুলী বনলৈ নামি আহে বাঘৰ আতংক বন বিভাগক ব্যৱস্থা ল'বলৈ আহ্বান আতংকিত গঞাৰ কলিয়াবৰত গাঁৱে গাঁৱে বিচৰণ বন ৰজাৰ বিগত প্ৰায় এমাহে কলিয়াবৰ চাহ বাগিচা হাতীপুৰাৰ লগতে সোণাৰী গাঁও কামাখ্যা গাঁও নাম কামাখ্যাৰ লগতে কলিয়াবৰ চাহ বাগিচাত বিচৰণ কৰি আছে তিনিটাকৈ ঠিকিয়াপতীয়া বাঘে বাঘে জুলুকা জুলুকে পানী খুৱাইছে বন বিভাগক বিগত 25 দিনে পিঞ্জোৰা স্থাপন কৰিও বাঘ বন্দী কৰাত বিফল হৈছে বন বিভাগ হাতীমুৰাত বিগত দুসপ্তাহত 15টা পশুধন নিধন কৰিছে বাঘে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ভিৰ বাঢ়িছে পৰ্যটকৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্য উপভোগৰ বাবে অহা পৰ্যটকৰ বাহনৰ সন্মুখতেই দেখা গ'ল প্ৰকাণ্ড ঠেকিয়াপতীয়া বাঘ কহৰা বনাঞ্চলত বাঘ প্ৰত্যক্ষ কৰি উৎফুল্লিত পৰ্যটকৰ দল যোৰহাট পৌৰসভাৰ আজবকাণ্ড স্বৰ্গদেউ পুৰন্দৰ সিংহ আৰু স্বৰ্গদেউ কামেশ্বৰ সিংহৰ মৈদামৰ কাষেৰে যোৱা ঐতিহাসিক পথতে দিছে ছাগলী বজাৰ খোলাৰ অনুমতি ছাগলী বজাৰৰ নামত লিচিৰ জৰিয়তে পৌৰসভাই সংগ্ৰহ কৰিছে ধন প্ৰতিবাদেৰে মধ্য অসম স্তব্ধ কৰাৰ হুংকাৰ সদৌ তিৱা ছাত্ৰ সন্থাৰ জাগিৰোডত টাউন কমিটি গঠন আৰু জাগিৰোডলৈ ৰাজধানী সম্প্ৰসাৰণৰ বিৰোধিতা সংগঠনটোৰ ট্ৰাইবেল বেল্ট ব্লকসমূহক বেদখলমুক্ত কৰাৰো দাবী ছাত্ৰ সংগঠনটোৰ
নিৰানেপৰা বৰহুনৰ বাবে উত্তৰ গুৱাহাটীত কৃত্ৰিমবানে বুৰাই পেলাইছে ন ন অঞ্চল জৰাজীৰ্ণ হৈ পৰিছে ৰুদ্ৰেশ্বৰ ৰথলা হৈ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গৌৰীপুৰ সংযোগী পথ অৰ্থ সংকটত অসম চৰকাৰ বিভাগে জমা থকা ধনসমূহ ৰাজকোষলৈ ঘূৰোৱাৰ নিৰ্দেশনা জাৰি কৰিছে অসম চৰকাৰে উন্নয়নমূলক কামৰ বাবে আবণ্টিত ধনসমূহ উভতাই বিচাৰিছে চৰকাৰে ৰাজকোষত জমা দিব লাগিব মধ্যাহ্ন ভোজনৰ পুঁজিও সরকারি বিভাগের বিরুদ্ধে সংবিধান উলঙ্ঘনের অভিযোগ খোদ বিধানসভার অধ্যক্ষর পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের বিরুদ্ধে সংবিধান উলঙ্ঘনের অভিযোগ হস্তক্ষেপ বিচারি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালে পত্র অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বিটিআরত পুরনি জেলা পর্যায়ের কমিটির সমান্তরাল বিভাগটি নতুনক জেলা পর্যায়ের উন্নয়ন খণ্ড গঠন করার অভিযোগ দৈমাৰী এই কার্যয় উলঙ্ঘা করেছে বিটিসির সাংবিধানিক অধিকার বিটিআরত জেলা পর্যায়ের উন্নয়ন খণ্ড গঠন করাটো বিটিসি গঠনের উদ্দেশ্যের পরিপন্থী রাজ্যত বন্ধ হব জলজীবন মিশনের কাম জলজীবন মিশনের প্রকল্প নির্মাণের দায়িত্ব লাভ করা একাংশ ঠিকাদারের কামত অসন্তুষ্ট সরকার গুণগত পরীক্ষা সম্পূর্ণ নোহালে সাময়িকভাবে বন্ধ থাকিব জলজীবন মিশনের কাম নির্মাণ করা প্রকল্পের গুণগত মান পরীক্ষা করব বিভাগে ঠিকাদারের হেমাহির লক্ষ্য পূরণ নহব সরকারের নির্ধারিত সময়ত কাম সম্পূর্ণ করবা নাই বহু ঠিকাদারে একাংশ ঠিকাদারে করেছে নিম্নমানের কাম একটা কাম সম্পূর্ণ করার আরও অধিক সময় বিচারিছে বহু বিভাগে লক্ষিমপুৰত প্ৰশাসনত পৰিণত জলজীৱন মিছনৰ প্ৰকল্পৰ কাম সম্পূৰ্ণ নকৰাকৈ অধিকাংশ ঠিকাদাৰে মুকলাই নিলে ধন লক্ষিমপুৰ সংমণ্ডলত জলজীৱনৰ বা অধীনত নিৰ্মাণৰত 1146টা প্ৰকল্প বিহপুৰীয়া উপসংমণ্ডলৰ সন্তপুৰ নেপালী গাঁৱত নিৰ্মিত প্ৰকল্পৰ পৰা আজিও পানীৰ যোগান নাপালে ৰাইজে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পদৰ বাবে হ'ব পুনৰ ভোট গণনা 7 অক্টোবৰত হ'ব পুনৰ ভোট গণনা এটা ভোটৰ ব্যৱধানত নীৰৱ হাজৰিকাৰ হাতত পৰাস্ত হৈছিল কুলদীপ গৌতম শৰ্মা কুলদীপৰ সমৰ্থকৰ দাবীত পুনৰ হ'ব ভোট গণনা মেঘালয়ৰ গাৰো পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে আকৌ বুৰালে মানকাছৰৰ বিভিন্ন অঞ্চল নিৰানেপেৰা বৰষুণৰ বাবে নামি আহিছে পানীৰ ঢল জলমগ্ন মানকাছৰৰ কেইবাখনো ৰাজহ গাঁও বানে তছনছ কৰিছে বহু পৰিয়ালৰ ঘৰ বাৰী নুমলীগড়ৰ ঢলাখাত আৰু ঢলা কছাৰী গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে 10টাৰো অধিক ঘৰ খাই তহিলং কৰিলে বহু পৰিয়ালৰ ভঁৰালৰ ধান বন্যহস্তীৰ জাকে খাই তহিলং কৰিলে বিঘাই বিঘাই ভূমিৰ ধাননি অসহায় কৃষিজীৱী গঞা হোজাইত 3 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ উদয়পুৰ অঞ্চলত ৰাইজে ড্ৰাগছ সৰবৰাহকাৰী কৰায়ত্ত কৰি গতাই দিলে আৰক্ষীক ধৃত ড্ৰাগছ সৰবৰাহকাৰী লামডিঙৰ কেৱংতে ৰোহিত নাগ আৰু মোৰাছালৰ মজিবুৰ ৰহমান 5টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ জামগুৰিহাটত চিলনি চোৰে থপিয়াই নিলে মহিলাৰ ডিঙিৰ সোণৰ চেইন জামগুৰিহাটৰ শলগুৰি ভেটখোৱা চুক গাঁৱত চিলনি চোৰৰ সন্ত্ৰাস বাইকত হেলমেট পিন্ধি আহিছিল এটা দুৰ্বৃত্ত জামগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে শিৱসাগৰৰ গেলেকীৰ বনভূমিত কামাণ্ডো বেটেলিয়নৰ কেম্প নিৰ্মাণ কৰি কেন্দ্ৰীয় বন পৰিৱেশৰ জলবায়ু পৰিৱৰ্তন বিভাগৰ ৰূপত অসম চৰকাৰ বন সংৰক্ষণ সংবৰ্ধন আইন উলংঘনৰ বাবে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰিলে জাননী উপ প্ৰধান বন সংৰক্ষকক তাৎক্ষণিকভাৱে দোষী বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ নিৰ্দেশ কেন্দ্ৰৰ বনভূমিত কেন্দ্ৰীয় চৰকাৰৰ অনুমতি অবিহনে নিৰ্মাণ কৰিছিল কামাণ্ডো বেটেলিয়নৰ কেম্প 28 হেক্টৰ বনভূমিত কামাণ্ডো বেটেলিয়ন কেম্পৰ নিৰ্মাণ কাৰ্য ৰাজ্যত আৰম্ভ নতুন প্ৰশাসনিক ব্যৱস্থা মহকুমা বিলুপ্তি ঘটাই আৰম্ভ হ'ল সমজিলা প্ৰথম পৰ্যায়ত শুকুৰবাৰে ৰাজ্যত মুকলি হ'ল 21খন সমজিলা শনিবাৰে মুকলি আৰু 18খন সমজিলা কামৰূপ মহানগৰত গঠন কৰা হৈছে 4খন সমজিলা জালুকবাৰীৰ সমজিলাৰ শুভাৰম্ভণি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে জালুকবাৰী সমজিলা আয়ুক্তৰ কাৰ্যালয় অনুষ্ঠানত কেইবাজনো বিধায়কৰ লগতে উপস্থিত থাকে প্ৰশাসনীয় বিষয়াসকল ৰহা সমজিলাৰ কাৰ্যালয় উদ্বোধন মন্ত্ৰী অজন্তা নেওগে মুকলি কৰিলে ৰহা সমজিলা অনুষ্ঠানত কেইবাজনো বিধায়কৰ লগতে প্ৰশাসনীয় বিষয়াৰ অংশগ্ৰহণ ৰহা সমজিলাৰ স্বীকৃতিৰ পাছতে প্ৰতিক্ৰিয়া দল সংগঠনৰ ডিমৰীয়া সমজিলাৰ শুভাৰম্ভণি দিছপুৰৰ বিধায়ক অতুল বৰাৰ উপস্থিতিত ডিমৰীয়াৰ সমজিলা কাৰ্যালয়ৰ উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই সমজিলাৰ শুভাৰম্ভণিক লৈ ডিমৰীয়াত গৈছে আনন্দৰ বন্যা দিছপুৰ সমজিলাৰ কাম কাজৰ আৰম্ভণি দিছপুৰ সমজিলাত থাকিব 2জন ৰাজচক্ৰ বিষয়াৰ লগতে 1জন অতিৰিক্ত জিলা আয়ুক্ত সমজিলাৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বিধায়ক অতুল বৰা শনিবাৰে ঢেকিয়াজুলি সমজিলাৰ কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয় পূৰ্বৰ বৰচলা উন্নয়ন খণ্ড কাৰ্যালয়ক নতুনকৈ ঢেকিয়াজুলি সমজিলাৰ মুখ্য কাৰ্যালয় হিচাপে উদ্বোধন কৰে মন্ত্ৰী অশোক সিংঘালে ঢেকিয়াজুলি শ্বহীদ স্মাৰক উদ্যানৰ সভাকক্ষত অনুষ্ঠিত হয় উদ্বোধনী সভা কাছাৰ জিলাৰ লক্ষীপুৰ সমজিলাৰ শুভাৰম্ভণি মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই উদ্বোধন কৰে সমজিলাৰ কাৰ্যালয় শুকুৰবাৰে মন্ত্ৰীজনে শুভাৰম্ভণি কৰিছিল কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰ আৰু পাথৰকান্দি সমজিলাৰ
Dumduma Homozilla Hobo to Don Montri, Sonja Kisanor, Dumduma Razova Kelpotorot, Onostito Hobo to Donikopat, Lokimpur, Lokova Homostre Hankot, Rodan Borua, Stanio Bita Grupes, Golaketori, Kiba Hotati Kruke, Onkoloi. Nam Holoni Hol, Biruti of Commonsor, Notun Nam, Ohom, Hon Milito Morsa, Biruti of Commonsor, Notun Nam, Gukona Lurinjitikur, Ponsanir Boson, Bitanhova Nirboson Kalibo, Ohom Mitrosote, Uponir Boson of Protidon Hita Kurhabo, Ohom Mitrosote. বিৰোধী ঐক্যমঞ্চৰ নাম সলনিক লৈ কটাক্ষমন্ত্ৰী পিযুষ হাজৰিকাৰ জ্যোতিষীৰ পৰামৰ্শমতে নাম সলোৱা বুলি মন্তব্য মন্ত্ৰীজনৰ নাম নলোৱাকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকো কটাক্ষ কৰে মন্ত্ৰীজনে 26ত দ্বিতীয়বাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হ'ব হিমন্ত বিশ্ব শৰ্মা বিৰোধী কটাক্ষ কৰিবলৈ গৈ এই মন্তব্য মন্ত্ৰী পিযুষ হাজৰিকাৰ 26ত বিজেপি দলে অসমত চৰকাৰ গঠন কৰিব বুলি দাবী কৰে মন্ত্ৰী পিযুষ হাজৰিকাৰ গৌৰৱ গগৈ নে ভূপেন বৰা কংগ্ৰেছৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী কোন 26ত কংগ্ৰেছৰ চৰকাৰ হলে গৌৰৱ গগৈ মুখ্যমন্ত্ৰী হ'ব বুলি ঘোষণা কৰিছিল ঘন বুঢ়াগোহাঁয়ে গৰ্জন মুছাহাৰীৰ মতে মুখ্যমন্ত্ৰী হ'ব ভূপেন বৰা দুয়োজনকে অত্যুৎসাহী আখ্যা ভূপেন বৰাৰ ২০২৫ত বিটিআৰত চৰকাৰ গঠনৰ দাবী বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ নিৰ্বাচন বিপিএফে কমিও ২৫খন আসন লাভ কৰিব বুলি ভৱিষ্যতবাণী কৰিছে হাগ্ৰামাই ইউপিপিএলে এমপি জয়ী হলে আনন্দিত হোৱাৰ কাৰণ নাই বুলি কটাক্ষ কৰে হাগ্ৰামাই সামগ্ৰী দখলক লৈ আশাবাদী দীপ্তু ৰঞ্জন শৰ্মা সামগ্ৰী সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজয় নিশ্চিত বুলি দাবী অসম প্ৰদেশ বিজেপিৰ সাধাৰণ সম্পাদকজনৰ ৰকিবুলৰ কাৰ্যকালত সামগ্ৰীত উন্নয়নৰ বিপৰীতে ভয় ভাবুকিৰ ৰাজনীতি চলিল বুলিলে দীপ্তু ৰঞ্জন শৰ্মাই দুটা সংবাদত এখেতে সময় বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম কথা পাতিম আৰু বজাৰো একেলগে কৰিম এজটো বাৰু ললো মইটো এইটো বুৰেই পছন্দ এটা কাম কৰ নেকি বাৰু মোৰ একদম ফুসকা দেখি খাব মন গৈছে খাই ল পুৰা গৰম গৰম জেলেপি প্ৰীতিৰ হৈতে দীপান্ধিতার পূজা আজি নিখা 10:30 বজাত একো গুবিদা হোৱা নাই উগৰ আছিল হাই আছিল ফুটি কৰি আছিল তো নিয়তিৰ কি নিস্থুৰ পৰিহাস বিয়াৰ পাঁচ দিন পূৰ্বে দৰাৰ ৰহস্যজনক মৃত্যু মঙলদৈত সংঘটিত হল এই মর্মান্তিক ঘটনা বিয়ার নিমন্ত্রণ দিবলৈ গৈ আৰু ঘূৰি নাহিল ধনমণি খবৰ আহিল ধুমধামেৰে নিজৰ বিয়াৰ আয়োজন কৰি থকা ধনমণিৰ ৰক্তাক্ত নিথৰ দেহ পৰি আছে গুৱাহাটীৰ কামাখ্যাৰ ৰেল লাইনত এই ঘৰৰ কাম কৰি আছিলো মানে ৰাতিপুৱা আহি ওলাই গৈছে ঘৰৰ পৰা চাৰিটা পাৰ হৈছে তেতিয়া মই ফোন মাৰিছোঁ তাক তিনিবাৰমান ফোন মাৰিছোঁ ৰিচিভ কৰা নাই দহ মিনিট পিছত আকৌ ফোন কৰিছোঁ তেতিয়া বেলেগ এটা উঠাইছে ফোনটো উঠাৰ পিছত কয় কি যে এই এক্সিডেণ্ট হ'ল ডাইৰেক্ট টুকুৰা হৈ গৈছে বুকুত অযুত সপোন লৈ নিজ প্ৰণয় প্ৰাৰ্থীক জীৱন সংগী কৰাৰ আয়োজন চলাইছিল মঙলদৈৰ নিকটৱৰ্তী গিৰিমাৰীৰ ধনমণি ভট্টই সোমবাৰে আছিল ধনমণি ভট্টৰ বিবাহৰ দিন বুধবাৰে আত্মীয় স্বজনক বিয়াৰ নিমন্ত্ৰণ দিবলৈ গুৱাহাটীলৈ আহিছিল ধনমণি ঘৰত চলি আছিল বিয়াৰ পূৰ্ণ প্ৰস্তুতি কিন্তু সকলোকে হতবাক কৰি বিয়লিলৈ আহিল সেই কল্পনাতীত খবৰ কামাখ্যা ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হ'ল ধনমণিৰ মৃতদেহ ৰেল ট্ৰেকৰ ভিতৰত পৰি আছিল ধনমণিৰ মৃতদেহ ৰেল লাইনৰ বাহিৰত পৰি আছিল ধনমণিৰ চিহ্নমুণ্ড লগে লগে যেন মূৰত সৰগ ভাগি পৰিল দুখনকৈ ঘৰত কান্দোনৰ ৰোল উঠিল ধনমণিৰ ঘৰখনৰ লগতে ভাবি পত্নীৰ ঘৰখনতো একাংশই দাবী কৰিলে ধনমণিয়ে আত্মহত্যা কৰিছে কিন্তু সেই কথা মানি ল'ব পৰা নাই পৰিয়ালে ধনমণিক হত্যা কৰি দুৰ্বৃত্তৰ ৰেল ট্ৰেকত পেলাই আত্মহত্যাৰ ৰূপ দিয়াৰ সন্দেহ পৰিয়ালৰ সকলোকে হতভম্ব কৰি তোলা ধনমণিৰ মৃত্যুৰ ঘটনাত পোহৰলৈ আহিছে ন ন তথ্য
এটা ঔষধ কোম্পানীৰ উত্তৰ পূৰ্বাঞ্চলৰ এগৰাকী শীৰ্ষ পৰ্যায়ৰ বিষয়া আছিল ধনমণি ভট্টাচাৰ্য। বুধবাৰে বঙাইগাঁৱলৈ গৈছিল ধনমণি ভট্ট। ধনমণিৰ পকেটত উদ্ধাৰ বঙাইগাঁৱৰ টিকট। ভাবি পত্নীকো ফোনত জনাইছিল বঙাইগাঁৱলৈ যোৱাৰ কথা। বিয়লি আঢ়ৈ বজাত ককায়েক আমি কথা পাতিম আৰু বজাৰো একেলগে কৰিম। প্ৰীতিৰ সৈতে দীপন্ধিতাৰ পূজা আজি নিশা চাৰে দহ বজাত। পুনৰ স্বাগতম জনাইছো দ্ৰুত সংবাদৰ মাজলৈ। সোণাপুৰত অসম গণ পৰিষদৰ ডিমৰীয়া বিধানসভা সমষ্টি ভিত্তিত অনুষ্ঠিত কৰ্মশালা। অসম গণ পৰিষদৰ ডিমৰীয়া সমষ্টিৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈ কৰ্মশালাখন উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই। কৰ্মশালাত কেইবা শতাধিক দলীয় কৰ্মীৰ অংশগ্ৰহণ। উত্তৰ প্ৰদেশৰ আমেথিত শিক্ষক পৰিয়ালৰ হত্যাকাণ্ডত অভিযুক্তক আৰক্ষীৰ এনকাউণ্টাৰ। সোঁভৰিত গুলীবিদ্ধ চন্দন নামৰ অভিযুক্ত হত্যাকাণ্ডত ব্যৱহৃত পিষ্টলটো উদ্ধাৰ কৰিবলৈ গৈ লৈ যোৱাৰ সময়তেই সংঘটিত হয় এনকাউণ্টাৰৰ ঘটনা। ছত্তীশগড়ৰ দন্তেৱাড়া অঞ্চলত অব্যাহত মাওবাদী বিৰোধী অভিযান। কুকুৰবাৰে নিৰাপত্তাৰক্ষীয়ে সংঘৰ্ষত লিপ্ত হৈছিল মাওবাদী উগ্ৰপন্থী। এতিয়ালৈ দন্তেৱাড়া অঞ্চলত উদ্ধাৰ কৰা হৈছে 31টা মাওবাদী উগ্ৰপন্থীৰ মৃতদেহ। প্ৰায় 30 ঘণ্টাৰ পাছতো পুনে আৰক্ষীৰ হাতত পৰা নাই দলবদ্ধ ধৰ্ষণকাণ্ডৰ ক্লু। ঘটনা সংঘটিত হোৱা স্থানৰ পৰা 10 কিলোমিটাৰ দূৰত্বলৈ নাই কোনো CCTV। বহু দূৰত্বত থকা এটা CCTVৰ পৰা আৰক্ষীয়ে 3জন সন্দেহজনক লোকৰ ভিডিঅ' সংগ্ৰহ কৰিছে। হাৰিয়ানাত বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ এটা পৰ্যায়তে ৰাজ্যখনৰ 90টা সমষ্টিত ভোটগ্ৰহণ প্ৰক্ৰিয়া। ৰাজ্যখনত মুঠ ভোটাৰৰ সংখ্যা প্ৰায় 2,90,000 সমষ্টিত নিৰ্ণয় হ'ব 1,027 প্ৰাৰ্থীৰ ভাগ্য। ভোটাৰে নিৰ্ণয় কৰিব মুখ্যমন্ত্ৰী নয়াব সিং সৈনী, প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপিন্দৰ সিং হুদা, দুষ্যন্ত চৌতালা, বিনেশ বগাটকে ধৰি বহুকেইগৰাকীৰ অতি মহাৰথীৰ ভাগ্য। বিগত 3টা কাৰ্যকাল ৰাজ্যখনৰ শাসন ক্ষমতা দখল কৰি আছে বিজেপিয়ে। ইজৰাইলক উচতনি দি বিতৰ্কত ডনাল্ড ট্ৰাম্প। ইৰাণৰ পাৰমাণৱিক প্ৰকল্পক ধ্বংস কৰিবলৈ ইজৰাইলক পৰামৰ্শ প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ। ইছলামিক দেশসমূহৰ মিছাইল আক্ৰমণৰ পাছতে ডনাল্ড ট্ৰাম্পে কৰা এই মন্তব্য সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া। উত্তৰ প্ৰদেশত 22 বছৰ পাছত ঘৰলৈ উভতিল এজন যুৱক। 2002 চনৰ 26 জুনত প্ৰায় 9 বছৰ বয়সতে খং কৰি ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন। আগ্ৰাৰ GRPৰ দলে পৰিয়ালটোক উদ্ধাৰ কৰি গতাই দিয়ে যুৱকজনক। যুৱকজনৰ ঘৰ উত্তৰ প্ৰদেশৰ বুলন্দেশ্বৰ জিলাৰ ধনুৰাৰত। ত্ৰিপুৰাৰ আগৰতলাত দুৰ্গোৎসৱৰ প্ৰস্তুতি। দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল। প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হৈছে আকৰ্ষণীয় পূজা মণ্ডপ। পশ্চিম ত্ৰিপুৰাত 10 অক্টোবৰৰ পৰা দুৰ্গোৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচী। চুবুৰীয়া মেঘালয়তো চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি। প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে মৃৎশিল্পীসকলে। পূজা মণ্ডপ নিৰ্মাণৰ বাবে ব্যস্ত হৈ আছে কলকাতাৰ শিল্পীসকল। দেওবাৰে গোৱালিয়ৰত ভাৰত আৰু বাংলাদেশৰ মাজত T20 শৃংখলাৰ প্ৰথমখন খেল। আন্তঃৰাষ্ট্ৰীয় T20 খেলখনৰ বাবে সাজু অসমৰ ৰিয়ান পৰাগ। পুত্ৰৰ খেলৰ প্ৰাক্ষণত ৰাজ্যবাসীৰ আশীৰ্বাদ বিচাৰিলে পিতৃ পৰাগ দাসে। ভাৰত বাংলাদেশৰ মাজত হ'ব 3খন খেল। মহিলা ক্ৰিকেট T20 বিশ্বকাপৰ গ্ৰুপ পৰ্যায়ৰ প্ৰথমখন খেলতে নিউজিলেণ্ডৰ হাতত 58 ৰাণত পৰাস্ত হ'ল ভাৰত। প্ৰথমে বেটিং কৰি 20 অভাৰত 4টা উইকেট হেৰুৱাই নিউজিলেণ্ডে সংগ্ৰহ কৰে 160 ৰাণ। প্ৰত্যুত্তৰত 161 ৰাণৰ লক্ষ্যৰে খেলপথাৰত নমা ভাৰতীয় মহিলা ক্ৰিকেট দলটো মাত্ৰ 102 ৰাণতেই অল আউট হয়। বোকাখাতত আমন্ত্ৰণমূলক ফুটবল প্ৰতিযোগিতা। বোকাখাতৰ খেলপথাৰত চলিল আফ্ৰিকা আৰু নাইজেৰিয়াৰ বিদেশী খেলুৱৈৰ দুভৰিৰ যাদু। বোকাখাতৰ আছাম ৰয়েলছৰ উদ্যোগত অনুষ্ঠিত হয় এই ফুটবল প্ৰতিযোগিতা। ফাইনেলত নৰ্থ ইষ্ট এলিয়া 11ৰ হাতত পৰাস্ত আছাম ৰয়েলছ প্ৰিয়ংকা 11। স্বাধীনতা সংগ্ৰামী ছবিলাল উপাধ্যায়ৰ বাসগৃহ সংৰক্ষণ সন্দৰ্ভত শাসক বিৰোধীৰ ৰাজনৈতিক লৈ বিপাঙত বিহালী ৰাইজ। শীঘ্ৰেই গাংমৌথান অঞ্চলত ৰাইজে অনুষ্ঠিত কৰিব ৰাজহুৱা সভা। পূজাৰ বতৰত ৰাজ্যত নেৰানেপেৰা বৰষুণ। বিগত প্ৰায় 4 দিন ধৰি ৰাজ্যত অব্যাহত আছে বৰষুণ। নেৰানেপেৰা বৰষুণৰ ফলত কিছু বাধা আহিছে যদিও পূৰ্ণগতিত চলিছে পূজাৰ প্ৰস্তুতি। দৰঙৰ খাৰুপেটীয়া নেতাজী নগৰত দুৰ্গোৎসৱৰ প্ৰস্তুতি। আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ জৰুৱা জনজাতিৰ জীৱন প্ৰণালীক থিম হিচাপে লৈ নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। দৰং জিলাত এইবাৰ অনুষ্ঠিত হ'ব 150 পূজা।
নবরাত্রিক লৈ উখল মাখল শক্তিপীঠ কামাখ্যা নবরাত্রির তৃতীয় দিনা তিনিগৰাকী কুমারীক পূজা মা দুর্গার তৃতীয় শক্তি চন্দ্রঘণ্টার রূপত পূজা অর্চনা নবরাত্রি উপলক্ষে নীলাচলত সমাগম ঘটিছে ভিন্ন প্রান্তর ভক্ত দর্শন আছে প্রতিকূল বতৰৰ মাজতো ৰহাত দুর্গোৎসৱৰ প্রস্তুতি ৰহাত এইবাৰ দুর্গা পূজাত ওলাব বৃহৎ আকাৰৰ আনাকোন্দা এনাকোন্দাই আদৰণি জনাব ভক্তপ্ৰাণ ৰাইজক প্ৰতি বছৰে দৃষ্টিনন্দন পূজা মণ্ডপ নিৰ্মাণ কৰা ৰহাত এইবাৰ নিৰ্মাণ কৰা হৈছে এনাকোন্দা আৰ্হিৰ আকৰ্ষণীয় পূজা মণ্ডপ পূজাৰ বতৰত বোকাখাটৰ কাপোৰৰ বিপণীসমূহত নাই পূৰ্বৰ ব্যস্ততা পূৰ্বে পূজাৰ সময়ত গোলাঘাটৰ কাপোৰৰ বিপণীসমূহত ভিৰ কৰেহি চাহ বাগিচাৰ শ্ৰমিকসকলে কিন্তু এইবাৰ পূৰ্বৰ দৰে ভিৰ নাই গোলাঘাটৰ কাপোৰৰ বিপণীসমূহত দুৰ্গা প্ৰতিমা নিৰ্মাণত বতৰৰ বিধি পথালি প্ৰতিকূল বতৰৰ বাবে এতিয়াও মৃৎশিল্পীসকলে সম্পূৰ্ণ কৰিব পৰা নাই প্ৰতিমা নিৰ্মাণ কাৰ্য দুৰ্গা পূজাৰ মূৰ্তিসমূহৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ বাবে ভিন্ন উপায় অৱলম্বন কৰিছে মৃৎশিল্পীসকলে 106 বছৰত মহানগৰীৰ ধাৰাপুৰৰ দুৰ্গা পূজা প্ৰতিকূল বতৰৰ বাবে সম্পূৰ্ণ হোৱা নাই ধাৰাপুৰ দুৰ্গা পূজাৰ মণ্ডপ লেহেমীয়া গতিৰে আগবাঢ়িছে পূজা মণ্ডপ নিৰ্মাণৰ কাম মহানগৰীৰ দ্বাৰকানগৰত ডকাইতি কাৰ্য গৃহস্থক বান্ধি ছয়জনীয়া ডকাইতৰ দলে লুটি নিলে 5 লাখ টকাৰ সোণৰ গহনাৰ লগতে মূল্যৱান সা সামগ্ৰী প্ৰান্তিক পথৰ 53 নম্বৰ ঘৰত ডকাইতিৰ ঘটনা দিছপুৰ আৰক্ষীৰ বিৰুদ্ধে ঘটনাৰ নিয়মমাফিক তদন্তৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ নগাঁৱত প্ৰবঞ্চনাৰ গোচৰত ৰঙাঘৰৰ আলহী হ'ল 3 চৰকাৰী কৰ্মচাৰী ৰাজশ্ৰী দেৱী আৰু ৰিমি কলিতাৰ পাছত নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে লক্ষ্যজ্যোতি বৰা নামৰ এগৰাকী চৰকাৰী শিক্ষকক বিভিন্ন লোকক চাকৰিৰ প্ৰলোভন দিছিল বোনাচক লৈ মৰিয়নী চৈকতা চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি শ শ শ্ৰমিকে ঘেৰাও কৰিলে বাগিচাখনৰ কাৰ্যালয় আৰু কলঘৰ ধেমাজিত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনি গিৰ্ভাকৰণৰ অভিযোগ স্মাৰ্ট মিটাৰ বন্ধ আৰু মাইক্ৰ' ফাইনেন্স ঋণ মাফ কৰাৰ দাবীত তিনিচুকীয়াত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয় মাজুলীত স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত আচুৰ প্ৰতিবাদ মাজুলী জিলা সদৰ কৰ্মৰৰ ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদ শ্ৰমিকৰ উজনি যাত্ৰাত বাধা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ চামগুৰিৰ কচাইঘাইটিত জব্দ শ্ৰমিক ভৰ্তি বাছ জালুকবাৰী আৰক্ষীৰ জালত চোৰাংগৰ 3 সৰবৰাহকাৰী সৰবৰাহকাৰী কবলৰ পৰা উদ্ধাৰ বিষ্ণা কৰোঁ উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ ঘাটত অঘটন ভদভতীৰ পৰা ব্ৰহ্মপুত্ৰত মৰণচাপ শ্ৰমিকৰ এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ